অযোধ্যা কোনখন ৰাজ্যত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক, অযোধ্যা উত্তৰ প্ৰদেশ ৰাজ্যত অৱস্থিত। নেক্সট প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰৰ উচ্চতা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, অযোধ্যা ৰাম মন্দিৰৰ উচ্চতা হৈছে 161 ফুট। নেক্সট প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰৰ স্থপতি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গ, অযোধ্যা ৰাম মন্দিৰৰ স্থপতি আছিল চন্দ্ৰকান্ত হোমপুৰা। নেক্সট প্ৰশ্ন, কোনটো কোম্পানীয়ে অযোধ্যা ৰাম মন্দিৰ নিৰ্মাণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, L&T কোম্পানীয়ে অযোধ্যা ৰাম মন্দিৰ নিৰ্মাণ কৰিছিল। নেক্সট প্ৰশ্ন, শ্ৰীৰাম জন্মভূমি মন্দিৰৰ আধাশিলা কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খ, 5 অক্টোবৰ 2020 চনত শ্ৰীৰাম জন্মভূমি মন্দিৰ আধাশিলা কৰা হৈছিল। নেক্সট প্ৰশ্ন, ৰাম জন্মভূমি মন্দিৰৰ আধাশিলা কোনে স্থাপন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক, নৰেন্দ্ৰ মোদীয়ে ৰাম জন্মভূমি মন্দিৰ আধাশিলা স্থাপন কৰিছিল। নেক্সট প্ৰশ্ন, অযোধ্যা কোনখন নদীৰ পাৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খ, অযোধ্যা সাৰজু নদীৰ পাৰত অৱস্থিত। নেক্সট প্ৰশ্ন, অযোধ্যাৰ পৰৱৰ্তী নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক, ফৈজাবাদ আছিল অযোধ্যাৰ পৰৱৰ্তী নাম। নেক্সট প্ৰশ্ন, কিমান একক মাটিক লৈ অযোধ্যা বিবাদ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, 2.77 মাটিৰ বাবে অযোধ্যাৰ বিবাদ হৈছিল। নেক্সট প্ৰশ্ন, অযোধ্যা বিবাদক লৈ কিমানখন বিচাৰপীঠে ৰায় দিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গ, অযোধ্যা বিবাদক লৈ 5খন বিচাৰপীঠে ৰায় দিছিল। নেক্সট প্ৰশ্ন, ৰাম মন্দিৰৰ ভূমি পূজন কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গ, ৰাম মন্দিৰৰ ভূমি পূজন 2020 চনত অনুষ্ঠিত হৈছিল। নেক্সট প্ৰশ্ন, অযোধ্যা বিবাদৰ চূড়ান্ত ৰায় উচ্চতম ন্যায়ালয়ে কেতিয়া দিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক, অযোধ্যা বিবাদৰ চূড়ান্ত ৰায় উচ্চতম ন্যায়ালয়ে 9 নৱেম্বৰ 2019 চনত দিছিল। নেক্সট প্ৰশ্ন, 2024 চনৰ 22 জানুৱাৰীত অযোধ্যাত জ্বলোৱা অনন্য ধূপডাল কিমান ফুট দীঘল আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ঘ, 2024 চনৰ 22 জানুৱাৰীত অযোধ্যাত জ্বলোৱা অনন্য ধূপডালৰ দীঘল আছিল 108 ফুট। নেক্সট প্ৰশ্ন, শ্ৰীৰামৰ জন্মস্থান অযোধ্যাক আন কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক, শ্ৰীৰামৰ জন্মস্থান অযোধ্যাক আন চাকেট নামেৰে জনা যায়। নেক্সট প্ৰশ্ন, অযোধ্যাত অৱস্থিত মছজিদটোৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক, অযোধ্যাত অৱস্থিত মছজিদটোৰ নাম আছিল বাবৰি মছজিদ। নেক্সট প্ৰশ্ন, কোন তাৰিখে ৰামলালাৰ আজীৱন প্ৰাণ প্ৰতিষ্ঠা হ'ল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, 22 জানুৱাৰী 2024 চনত ৰামলালাৰ আত্মজীৱন প্ৰাণ প্ৰতিষ্ঠা হ'ল। নেক্সট প্ৰশ্ন, 1988 চনৰ মানচিত্ৰত অযোধ্যা ৰাম মন্দিৰ উচ্চতা কিমান আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খ, 141 ফুট আছিল 1988 চনৰ মানচিত্ৰত অযোধ্যা ৰাম মন্দিৰ উচ্চতা।